বিশিষ্ট সংগীত শিল্পী ৰমেন বৰুৱা জীৱিত অৱস্থাত আছে নেকি? কন্যাৰ সৈতে মতানৈক্য হোৱাৰ পাছত হতাশ হৈ ৰমেন বৰুৱাই ঘৰৰ পৰা পলাই গৈ আন কোনোবা স্থানত আত্মগোপন কৰি আছে নেকি? শেহতীয়াভাৱে হঠাৎ এনেবোৰ প্ৰশ্ন উত্থাপন হৈছে। আৰক্ষীয়েও এই পৰ্যন্ত নিশ্চিত হোৱা নাই, কোনো তথ্য তেওঁলোকে লাভ কৰা নাই আচলতে ৰমেন বৰুৱা আছে নে নাই। ৰমেন বৰুৱাৰ সন্ধান এতিয়াও পোৱা নাই মহানগৰ আৰক্ষী। যোৱা চাৰিদিন ধৰি ৰমেন বৰুৱাৰ সন্ধানত অভিযান চলাইছে আৰক্ষী বাহিনী। NDRF আৰু SDRFৰ সহযোগত ব্ৰহ্মপুত্ৰৰ বুকুত ঘনে ঘনে অভিযান চলাইছে নিৰাপত্তা বাহিনী। কিন্তু নাই, ৰমেন বৰুৱাৰ কোনো ধৰণৰ সন্ধান পোৱা হোৱা নাই। প্ৰশ্ন হৈছে, সঁচাকৈ ৰমেন বৰুৱাই ব্ৰহ্মপুত্ৰৰ বুকুত জাপ দি আত্মহত্যা কৰিছিল নেকি? বাস্তৱ সত্যটো হ'ল, অসম আৰক্ষীৰ হাতত এই সংক্ৰান্তত নিৰ্দিষ্ট কোনো তথ্য নাই। বেপাৰীসকলৰ লগত কথা পাতিলোঁ, তাৰে দুজনমান প্ৰত্যক্ষদৰ্শীয়ে ক'লে যে হয় শ্ৰীযুত বৰুৱা সেইফালেদি সেই আনুমানিক সেই সময়ত আহিছিলে আৰু তাতে অকণমান শাক পাচলি বজাৰৰ ফালে সোমাই তেওঁ প্ৰস্ৰাৱ কৰিব গৈছে এটা জেগাত, তাৰপিছৰ পৰা আকৌ ঘূৰি আহিছে। ঘূৰি অহাৰ পিছত সেইফালৰ পৰা ঘূৰি আহি কিন্তু আকৌ সেই যিটো ৰাস্তাৰে গৈছিলে সেইটো ৰাস্তাৰে ওপৰলৈ উঠি অহা বা লতাশিল ফিল্ডলৈ ঘূৰি অহাৰ কোনো ধৰণৰ ফুটেজ আমি নাপালোঁ। এইবাৰ এই দৃশ্য মন কৰক, এয়া বৃহস্পতিবাৰৰ দৃশ্য। ব্ৰহ্মপুত্ৰৰ বুকুত ৰমেন বৰুৱাৰ সন্ধানত এইদৰে অভিযান চলোৱা হৈছে। তেখেতৰ কোনো অৱস্থিতি আৰক্ষীয়ে বৰ্তমানলৈকে তেওঁলোকে ট্ৰেচ কৰিবলৈ সক্ষম হোৱা নাই, কিন্তু আৰক্ষীয়ে তেওঁলোকৰ যথোপনস্থিতি যি তেওঁলোকৰ চেষ্টা তেওঁলোকে অব্যাহত ৰাখিছে বুলি ক'ব লাগিব। পুৱাৰ ভাগৰ পৰাই ইতিমধ্যে কেইবাটাও SDRF NDRF তথা ৰিভাৰ পুলিচৰ দলে ইতিমধ্যে তেওঁলোক বিচাৰি মহাবাহু ব্ৰহ্মপুত্ৰৰ বুকুত তেওঁলোকে অভিযান অব্যাহত ৰাখিছে। ইয়াৰ লগে লগে বহুবোৰ প্ৰশ্ন সন্মুখলৈ আহিছে। ৰমেন বৰুৱাৰ সন্ধানহীনতাক লৈ বিভিন্নজনে বিভিন্ন প্ৰশ্ন সন্মুখলৈ আহিছে। ঘৰৰ পৰা ওলাই যাওঁতে ৰমেন বৰুৱাই লগত লৈ যোৱা প্লাষ্টিকৰ বেগটোত কি আছিল? আত্মহত্যা কৰাৰ উদ্দেশ্যৰে ৰমেন বৰুৱাই যদিহে ওলাই গৈছিল তেনেহ'লে মোনাটো কিয় নিছিল? আৰক্ষীয়ে মোবাইলৰ শেষ অৱস্থিতি নৈ পাৰত লাভ কৰিছিল। ৰমেন বৰুৱাই নৈ পাৰত মোবাইল ছুইচ অফ কৰি আন কোনো স্থানত আত্মগোপন কৰিছিল নেকি? নৈ পাৰৰ এখন চাহৰ দোকানত চাহ খাইছিল ৰমেন বৰুৱাই, আন এখন দোকানৰ পৰা আমলাৰ পেকেট এটা লৈছিল শিল্পীজনে। আত্মহত্যাৰ পূৰ্বে ৰমেন বৰুৱাই চাহ খোৱাটো সহজভাৱে বহুতে ল'ব পৰা নাই। পাৰিবাৰিক অশান্তিত ৰমেন বৰুৱাই আত্মগোপন কৰিছে বুলি বহুতে সন্দেহ প্ৰকাশ কৰিছে। কোনো ঘনিষ্ঠৰ বাসগৃহত লুকাই আছে নেকি সংগীত শিল্পীগৰাকী? আৰক্ষীয়ে ৰমেন বৰুৱা পানীত পৰিছে বুলি কৈ তদন্ত শেষ কৰিব বিচাৰিছে নেকি? চাহ দোকানীজনৰ বক্তব্য শুনিলে আত্মহত্যা কৰিবলৈ যোৱা ব্যক্তি এজনে আত্মহত্যাৰ পূৰ্বে এখন দোকানত সোমাই চাহ খোৱাটো কিমান গ্ৰহণযোগ্য? পাৰিবাৰিক অশান্তিত ৰমেন বৰুৱাৰ পিতৃয়েও ঘৰ ত্যাগ কৰিছিল। 5 বছৰ ধৰি আত্মগোপন কৰি আছিল বিহাৰৰ কাটিহাৰাত। বেংকৰ লেনদেনৰ বাবে পৰিয়ালে তথ্য লাভ কৰি কাটিহাৰলৈ গৈছিল। কাটিহাৰৰ পৰা 5 বছৰৰ পিছত ৰমেন বৰুৱাৰ পিতৃক ঘৰলৈ অনা হৈছিল। মইতো ছুইচাইড কৰাটো মই ভাবিব নোৱাৰোঁ, ৰমেন দাৰ নিচিনা মানে ছুইচাইড কৰা নাই মোৰ মতে। আপোনাৰ মনে কি সন্দেহ কৰে, আপোনাৰ মনে কি নাই, ক'ৰবাত আছে চাগে, মনৰ দুখত ক'ৰবাত আছে, ক'ৰবাত আছে তেনেকুৱা আৰু ভাবিছোঁ। মোৰ মনৰ কথাটো সেইটোৱেই আৰু। ৰমেন বৰুৱাক যিসকলে জানে তেওঁলোক নিশ্চিত ৰমেন বৰুৱাই কোনো কাৰণত আত্মহত্যা কৰিব নোৱাৰে। তেনেহ'লে প্ৰশ্ন হৈছে, ৰমেন বৰুৱা ক'ত আছে? পিতৃৰ পথকে অনুসৰণ কৰিছে নেকি ৰমেন বৰুৱাই? পাৰিবাৰিক অশান্তিত অতিষ্ঠ হৈ ৰমেন বৰুৱাই ক'ৰবাত আত্মগোপন কৰি আছে নেকি? ব্যুৰ' ৰিপৰ্ট, NB নিউজ। NB নিউজ, সহজ সৰল ভাষাত নৱভাৰতৰ কথা।